নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকৰ ভাল চাগে বহুতো ভালে আৰু আজি মই পাকঘৰৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ প্ৰথমতে ৰাতিপুৱা ভাতকেইটা খাই লওঁ আজি আমাৰ ঘৰত মানে কোনোবা আলহী অহাৰ কথা এয়া মাংস বনাই আছোঁ এয়া কিন্তু আলহীৰ কাৰণে নহয় তাৰপৰা আৰু মই খাম আলহী আহিলে বেলেগকৈ বনাব মায়ে যিহেতুকে বহুত মানুহৰ মানে বহুত আহিব আৰু আলহী বহুত আহিব আপোনালোকক দেখাম কোন আহিব আপোনালোকেও চিনি পায় এতিয়াই নকওঁ বাৰু চাই থাকক ভিডিঅ'টো তেতিয়া গম পাব প্ৰথমতে মাংসখিনি ভাজি ভাতটো খাই লওঁ আৰু এতিয়া মই ব্ৰইলাৰ বনাই আছোঁ সকলোৱে আপোনালোকক অলপেই এইখিনি কাৰণ আমি তাপা মইহে খাম মায়ে ভাত খালেই এতিয়া আমি পাপা মই খাব বাকী আছোঁ ধুনীয়াকৈ এইখিনি ভাজি লওঁ তাৰপিছতে ভাত খাম আৰু এতিয়া ধুনীয়াকৈ বহি লৈছোঁ আৰু পাকঘৰটো একেবাৰে হেৰি কৰক নাচাবা পাকঘৰটো ভালকৈ কাৰণ ভাল কৰা হোৱাই নাই আৰু এয়া ভাতৰ কাঁহী লৈ লৈছোঁ মই আলু খাই বহুত বেছি ভাল পাওঁ সেয়েহে আলু লৈ লৈছোঁ আৰু মাংস কেতিয়াবা মানে মাংস এনেকৈয়ে ফ্ৰাই কৰিও ভাল লাগে মোৰ খাই সেইকাৰণে মই এনেকৈ ফ্ৰাই কৰি ল'লোঁ আজি যিহেতুকে দুটা মানুহে পাপা আৰু মোৰ এনেকৈ খাই লওঁ খাই লৈ পিনে আলহী আহিব আৰু এয়া চাওক আলহী আহি পালে এয়া চিট পখিলি আমাৰ মৰমৰ চবেই চিনিয়ে পায় আৰু এয়া হ'ল চায়াবা আৰু নতুন গাড়ী লৈ আহিছে একদম পূৰা আৰু আমাৰ স্মল মাদাৰো আহিছে ক'ত গ'ল এইফালে দেখাই আছোঁ আপোনালোকক চাই থাকক এয়া স্মল মাদাৰ ইমান ৰখি আছোঁ আৰু মানে আলহী কিহৰ কাৰণে আহিছিলে কৈ দিওঁ আৰু ফুৰিব আহিছে আৰু ভিডিঅ' বনাবৰ কাৰণেও আহিছে তাই আৰু ইয়াতে যিহেতু আমাৰ ইয়াত মানে বহুত জাগাবিলাক আছে আৰু গুৱাহাটীতো তেনেকৈ মানে ইমান নেচাৰেল পৰিৱেশ নাই যিহেতু মানে গাঁৱলীয়া পৰিৱেশ ধুনীয়া নাই গাঁৱত গাঁৱৰ পৰিৱেশ মানে গাঁৱৰ মাদকতাটো সদায় গাঁৱত পোৱা যায় বহুত বেছি মানে গাঁৱত আহিছোঁ জোনালীহঁতৰ গাঁৱত আগতেও আহিছোঁ আৰু আহি থাকোঁ আৰু আহি থাকিম আৰু ৰখি ৰখি বাৰটা বাজিল বাৰটা বজাৰ পিছত আহি পাইছে তাই আৰু জোনালীয়ে দেখাই থাকিব আমাৰ শ্বুটিং কেনেকৈ কি কৰোঁ আৰু কোন কোন আহিছে সেইবিলাকতো আপোনালোকক দেখাইছোঁ চায়েই আছে আমাৰ টীমৰ মানে আৰু আহিছে কোনোবা কোনোবি এই সেইফালে জুমি জুমি চায়েই আছে কৃষ্ণা আমাৰ হেৰি আবু আবু বুলি হে চিনি পায় তাইক চবে আবু মেইন আৰু এয়া চাওক একদম মানে বুঢ়ীৰ লগত বহি আছো মই আমাৰ বুঢ়ী এয়া আপোনালোকে দেখিয়ে থাকিব আজি ভিডিঅ'টোত কি কি কৰোঁ কি কি নকৰোঁ মস্ত থৌগা বুঢ়ী এনেকুৱা এনেকুৱা মানে থৌগা বুঢ়ী নায়েই কাৰণ বুঢ়ীবিলাক অলপমান হেৰি থাকে ন এই মানে পুৰা টিপ টপ বুঢ়ী চাই থাকক আপোনালোকে পুৰা চাই আমাৰ অঁ মা থেংক ইউ আৰু এতিয়া উঠিব আমাৰ স্মল মাদাৰ আৰু এইখন চায়াবাৰ গাড়ী নতুন গাড়ী আৰু আপোনালোকে ভিডিঅ'বিলাক চাইছে তাইৰ আৰু উঠিছোঁ আৰু আজি নতুন গাড়ীত পুৰা তুমি চিন্তা নকৰিবা নাই নাই এইখিনিয়ে কোৱা অকল মই যি কৈছোঁ হেল্ল' অঁ যাম পুৰা আমাৰ শ্বুটিং হৈ আছে এইফালে একদম ধুনীয়া পৰিৱেশত এইফালে দিলীপ দা আহি গৈছে বহুদিনৰ পিছত বহুদিন বহুদিনে হ'ল ন শিৱৰাত্ৰিৰ ভিডিঅ'ত আছিলে আপোনালোকেতো চাইছে চায়াবাৰ চেনেলত আৰু এইবিলাক পুৰা মানে শ্বৰ্ট চাই আছে আৰু এইফালে স্মল মাদাৰ পুৰা মানে একদম আৰু এইফালে এই মানে চিন্তাত আছে মানে বোৱাৰী দুজনী আছে যিহেতুকে কি কৰিছে কি কৰা নাই ভাত বনাইছে নে বনা নাই এইবিলাক টেনশ্যন ন এতিয়া একদম চাই থাকক আপোনালোকে যে আমাৰ লগ ধৰা কথা আছিল তুমি লগ ধৰিব আহিবানে নাহা আৰু আমি আজি ভিডিঅ' কৰিব আহিছোঁ গাঁৱৰ ফালে মানে মোৰ আইতা ককাহঁতৰ ঘৰত মোৰ সৰু আইতা আৰু সৰু ককা হয় এয়া আৰু এয়া চাওক এটা বেলেগ পৰিৱেশ গাঁৱৰ পৰিৱেশ আজিকালি এইবিলাক পাবৰে নাই এয়া চাওক তামোল খুন্দুনা আৰু এয়া তামোল পাণ আৰু আমাৰ এয়া আবু তামোল খুন্দি আছে পুৰা একদম আবু অঁ সেনেকুৱা এয়া চাওক ইমান ধুনীয়া পৰিৱেশ আৰু আমি য'ত শ্বুটিং কৰি আছোঁ আপোনালোক দেখাই আছোঁ এইফালে এইফালে মোৰ মানে একদম আগৰ ঘৰ মই যে কৈছিলোঁ মোৰ প্ৰথম ঘৰ সেইখনেই হৈছিলে আমাৰ প্ৰথম ঘৰ আৰু এয়া পিছফালে এতিয়া খেতিপথাৰৰ বতৰ খেতিপথাৰত পুৰা মানে হাল বাই থৈছে এইফালে পানী নাই আৰু আমি এনেকৈ শ্বুটিং কৰি আছোঁ আৰু আপোনালোককো দেখাই আছোঁ কিছুমান কিছুমান মানে আৰু লাহে লাহে অলপ অলপ কৰি আৰু এইফালে আমাৰ মানে মেনকা এই এটা আৰু বেলেগ বেলেগ ৰূপ হৈ আছে বেলেগ বেলেগ ৰূপ একদম পথাৰত কৰি আছোঁ এতিয়া মজা হৈছে না আৰু এইফালে মই দেখাই আছোঁ আপোনালোকক আমাৰ গাঁৱৰ আমাৰ ঘৰৰ টিকলা এইবিলাক মোৰ চব ভাইটি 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 এইফালে পুৰা মানে ইহঁতে লাজ কৰে বহুত সৰু সৰু বাচ্ছা আৰু এতিয়া আমি চাহ খাম
ইয়াতে সা আছে এবিলাক এই দুজনী খুড়িমা মোৰ তাৰপিছত আৰু ইহঁতক দেখাই গৈছে আৰু পুৰা মানে খাই আছে খাওঁত ব্যস্ত স্মল মাদৰো খাই আছে আৰু এইফালে দিলীপ দা পুৰা খাব আৰু দিলীপ দা চা খাই আছে কেনেকুৱা লাগিছে ভিডিঅ' বনাই বঢ়িয়া কি ক'ব ওলাইছিল আপুনি গাঁৱলীয়া ভূত গাঁৱলীয়া ভূত নেকি এই পীৰা বাহন পুৰা একদম খুড়ীহঁতে চাহ আনি দিছে আৰু এতিয়া আমি খাম পুৰা চাউলৰ নিচিনা পাপৰ নিচিনা আৰু মানে চাউলৰহে নেকি এইখন হৈছে আমাৰ গাঁও আমি আজি ইয়াতে ভিডিঅ' কৰিছোঁ খুব বেছি ভাল লাগিছে আৰু গাঁৱৰ পৰিৱেশ আপোনালোকেতো জানেই কিমান বেছি ভাল লাগে আৰু ভিডিঅ' কৰি আছোঁ খাব কিন্তু এৰা নাই আমি ভিডিঅ' কৰাৰ মাজতে আমি খায়ো আছোঁ ভিডিঅ' কৰি আছোঁ খোৱা মেইন গতিকে বতৰৰ ফল বতৰত খালে ভাল লাগে আৰু সেয়েহে আমি আজি আম খাব লৈছোঁ আমৰ লগত আমি খাম ভোট জলকীয়া চাই থাকক আৰু আপোনালোকে খাবা নাপেটি আবুই পুৰা খাই পিনে একদম পেল মুখৰ ভিতৰত সোমাই নেদাকিও দে দে আকৰ মই কামলা লৈছো কি কামলা লৈছো কামলা লৈছো ও বাপৰে ইমান খাইছি চাওক বল মাদাৰে কিমান খাই কিন্তু চেহেৰাটো চাই পিনে চাওক লগাই লৈছি মুখত মুখত লাগি গৈছি দিয়া দিয়া খ কিন্তু পাদা হৈছি স্মল মাদাৰে আমাৰ দিলীপ দা গোন্ধত থাক পাবা নাকি তুমি তথাপি পিছফালে বহি আছে পাদা গোন্ধটো যাতে চবত তাতে গুচি যায় আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব একদম এইফালে চবে ঘৰা ঘৰি বজাই দিব আৰু জোনালী চেনেলটো চাই দিব তাই ধুনীয়া ধুনীয়া ব্লগ দি থাকে হ'ব আৰু বাই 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 অ বেগ মোবাইলফালৰ পৰা আমি বহি ল'লোঁ এতিয়া আমি যাম আমাৰ ঘৰত আৰু ভাত পানী খাবই আছে ইমান দেৰি হৈ গ'ল ন আজি বহুত বেছি দেৰি হৈ গ'ল আপোনালোকে ভিডিঅ'টো আৰু ইমান দেৰি চাই থকাৰ কাৰণে ভিডিঅ'টো বহুত বহুত সবকে ধন্যবাদ জনাইছো এনেকে চাই থাকিব মৰম দিব সেয়াই আৰু ইমানতে সামৰিছো ভিডিঅ'টো বাই অ মা বাই বাই চব খাই যায়